নমস্কার বন্ধু বান্ধবীসকল, আজি আকৌ মো চেনেলৰ মাজলৈ অন্য এটা ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো চাব। আমি মই ভাতকেইটা কিহেৰে খাবলৈ লৈছোঁ, এইপিনে লৈছোঁ এয়া দালি লগত, আপোনালোকে দি খাইছে নাই বাৰু, এনেকৈ এনেকৈ ভেন্দি গোটা গোটাকৈ দি দিছোঁ। আৰু এইপিনে দিন এটা আমলেট কৰি লৈছোঁ, এয়া ভেন্দি আলু শুকান ভাজি, ইয়াত তিয়ঁহ আৰু পিঁয়াজ আদা এখন চালাড লৈছোঁ। এইপিনে এইটো মছন্দৰী, কেঁচা মছন্দৰী আৰু সিজোৱা আলু নহৰুৰ লগত এইটো পিটিকা কৰি লৈছোঁ। বহুত ভাল লাগে খাই আৰু গৰম দিনত খাবও লাগে। আপোনালোকে খাই চাবচোন, মই কিন্তু খাই থাকোঁ এনেকৈ। আৰু লগতে মই ভাতকেইটা খোৱা আৰম্ভ কৰোঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ভাত খোৱা হৈ গ'ল আৰু আজিলৈ ইমানেই আছিলে ভিডিঅ'টো। বাই।